Sundayr Dintur Kambur আৰু লগতে কট গলো কি খালো তাকে সৰুকে মিনি ব্লগ এটা লৈ আহিলো আপোনালোকৰ মাজত তো ভিডিওটো শেষলৈ চাব দেই তো হেল্ল' এভৰিৱান নমস্কাৰ খুলুমবাই এয়া হাজবেণ্ডে ৰাতিপুৱা গৈ বজাৰ লৈ আহিলে বজাৰখিনি মই প্লাষ্টিকবোৰৰ পৰা উলিয়াই ধুনীয়াকৈ ধুই পখালি নিজৰ জাগাত ৰাখি দিলো সবজিবোৰ এয়া আলুবোৰ ধুনীয়াকৈ ৰাখিলো এটো হৈছে মোৰ আলু নহৰু পিয়াজ থোৱা বিল্ডিং আৰু এফালে গাজৰখিনি ধুনীয়াকৈ ঠাৰিবোৰ কাটি ধুই পখালি লৈ এয়া কণ্টেইনাৰত ধুনীয়াকৈ ভৰাই ৰাখিলো আৰু যিবোৰ বাকি সবজি আছিল বেঙেনা বিন কেৰেলা সেইখিনিও পৰিষ্কাৰকৈ ধুই ললো মই এয়া বৰকচু এচিটা আনিছিলে মই ৰদত দি দিছো বিন আৰু তিতা কেৰেলা কেটা ধুই পৰিষ্কাৰকৈ মই এতিয়া কণ্টেইনাৰত ভৰাই ৰাখিলো এয়া ধুনীয়াকৈ টাইটকৈ ঢাকনিখন লগাই দিলো আৰু ফ্ৰিজটো খুলি কণ্টেইনাৰ কেটা ফ্ৰিজত ভৰাই ৰাখিলো এফালে মই আদা নহৰু গুছাই লৈ পৰিষ্কাৰকৈ ধুই লৈ এফালে মিক্সিত গ্ৰাইণ্ড কৰিলো ডাঙৰ নহৰু কেইটাৰ বাকলি এৰুৱাইছো সৰু কেইটাৰ এৰুৱা নাই মই এনেদৰে গ্ৰাইণ্ড কৰি লৈ মই এতিয়া কণ্টেইনাৰ এটাত এইখিনি ভৰাই ৰাখিলো এই আদা নহৰুৰ পেষ্টখিনি মই এতিয়া নেক্সট সানডেলৈকে ইউজ কৰিব পাৰিম এইখিনি মই এতিয়া ফ্ৰিজত ৰাখি দিম এইখিনি কাম হোৱাৰ পিছত মই এতিয়া ষ্টাৰ্ট কৰিলো ভাত বনাবলৈ আজি মই বনাব ওলাইছো উলকবি কণ বিলাহীৰে মাছ উলকবিখিনি ধুনীয়াকৈ এনেদৰে ৰুকি লৈছো আৰু এইফালে মাছ কেইডোখৰো মই ধুনীয়াকৈ ভাজি ললো আৰু এইফালে মই আলু ভাজি ললো সবজিত উতল অহাৰ পিছত মাছ কেইডোখৰ দিয়াৰ পিছত ওপৰেদি ধনিয়া পাত দিয়াৰ পিছত সবজিখন হৈ গ'ল মোৰ ৰেডি এতিয়া আমি 2টামান বজাত ভাত খাই দিলো তৰকাৰীখন যে খাবলৈ বৰ টেষ্টি হৈছিল ভাত খাই উঠি 2 ঘণ্টামান ৰেষ্ট লোৱাৰ পিছত আমি আহিলো ৰিলায়েন্স মাৰ্কেট গ্ৰছাৰীৰ বহুত বস্তু ল'বলগীয়া আছিল তো সেইবোৰ লৈ ললো এতিয়া আমি ৰিলায়েন্স মাৰ্কেটৰ পৰা ওলাই আহিলো পিছত বেলতলাত থকা শুভম সুইটছত সোমালোহি ইয়াতে খালো ভেজ ম'ম' বৰ টেষ্টি আছিল ভেজ ম'ম' তাৰপিছত খালো এটা ৰসগোল্লাটো এনেদৰে চামুচেৰে ভাঙিব খুজি আছো নাভাঙিলে হাতেৰে খাই দিলো লাষ্টত পাক মোৰ থপৰাটো দেখাই দিছো এয়া আমি ৰিটাৰ্ণ হলো এতিয়া আহি পায়ে আকৌ কাম এই বস্তুবোৰটো সিজিল কৰিব লাগিল এতিয়া লৈ অহা ফাৰ্ষ্টতে মই ফ্ৰিজটো খুলি তাড়াতাড়িকৈ অনিয়ন ৰিংছ আৰু ভেজ ফিংগাৰ কেটা আৰু লগতে গাখীৰটো ফ্ৰিজত ভৰাই ৰাখিলো এতিয়া বাকিবোৰ বস্তু গোটেই এটাকৈ মোনাটোৰ পৰা উলিয়াই লৈ এইখিনি মই এতিয়া সিজিল কৰিব লাগিব এটা বেগৰ পৰা বস্তুবোৰ উলিয়াই হ'ল আৰু এটা বেগটোৰ পৰা ওলাইছো এয়া দেখিছেনে সয়াবিনৰ পেকেট হাজবেণ্ডে 1 কিলো লৈ আহিছে ইমান খাব বুলেহি মইতো সয়াবিন খাই বেয়াই পাওঁ এতিয়া মই এইবোৰ তাড়াতাড়িকৈ সিজিল কৰোঁ দেই আজিলৈ আহিছোঁ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব বাই বাই গাইজ